জম্মু কাশ্মীরত পাক সমর্থিত সন্ত্রাসবাদী জৈশ ই মহম্মদৰ কাপুৰুষালীৰ বিৰুদ্ধে অব্যাহত ধিক্কাৰ গঞ্জনা আৰু সকিয়নি জিলাই জিলাই বিজেপিৰ প্ৰতিবাদ বৰ্বৰোচিত কাণ্ডক ঘৃণা ৰাজ্যবাসীৰ প্ৰতিবাদকাৰীৰ দাবী প্ৰতিশোধ লওক ভাৰত চৰকাৰে পুলৱামা কাণ্ডৰ বিৰুদ্ধে দেশত দপদপাই জ্বলিছে ক্ষোভৰ জুই দেশৰ অতন্দ্ৰ প্ৰহৰীৰ ওপৰত চলা সন্ত্ৰাসবাদীৰ জঘন্য আক্ৰমণৰ কোনো কাৰণে সহ্য নকৰে ভাৰতবাসীয়ে ক্ৰোধান্বিত দেশবাসীৰ পাকিস্তান বিৰোধী ধ্বনিত উত্তপ্ত আকাশ বতাহ দেওবাৰে জিলাই জিলাই বিজেপিয়ে ৰূপায়ণ কৰে প্ৰতিবাদী কাৰ্যসূচী গুৱাহাটী মহানগৰীৰ খ্ৰীষ্টান বস্তিত প্ৰতিবাদ সাব্যস্ত কৰে বিজেপিয়ে প্ৰতিবাদত বিজেপি নেতা কৰ্মীসকলৰ লগতে অংশগ্ৰহণ কৰে সাংসদ বিজয় চক্ৰৱৰ্তীয়ে সন্ত্ৰাসবাদীৰ কাপুৰুষালীক একেমুখে ধিক্কাৰ দি প্ৰতিবাদকাৰীসকলে প্ৰতিজন ভাৰতীয় সন্ত্ৰাসবাদীৰ বিৰুদ্ধে সজাগ হ'বলৈ আহ্বান জনায় আমি নিবিচাৰোঁ যে দেশত সন্ত্ৰাসবাদে এনেকৈ শিপা বাঢ়ি যাওক তাৰ এই সময়তে যদি পুলি পোখা উঘাৰিব পৰা নাযায় তেতিয়াহ'লে সেই সন্ত্ৰাসবাদে আজি জোৱানসকলক চুইছে কাইলৈ আমাৰ নাগৰিকসকলকো চুইছে চুব গতিকে এই ক্ষেত্ৰত আমাৰ প্ৰতিজন নাগৰিকক সজাগ সতৰ্ক কৰাৰ কাৰণে আহ্বানেৰে আমি এই প্ৰতিবাদী ধৰ্ণাসূচী দিছোঁ যাতে নাগৰিকসকলেও নিজে নিজে সতৰ্ক হৈ সচেষ্টভাৱে আমাৰ বিশেষভাৱে ভাৰতৰ নিৰাপত্তাৰ ক্ষেত্ৰত থকা ভাৰতীয় জোৱানসকলক উৎসাহ অনুপ্ৰেৰণা দিয়ে ৰঙিয়াৰ প্ৰতিবাদত অংশ লৈ সন্ত্ৰাসবাদীৰ বৰ্বৰতা ঘৃণাৰে উপচাই দি তীব্ৰ গৰিহণা দিয়ে মন্ত্ৰী ভৱেশ কলিতাই জম্মু কাশ্মীৰত আমাৰ যি ভাৰতীয় সেনা তথা চি আৰ পি এফৰ 44 জনকৈ জোৱানক যি আত্মঘাতী সন্ত্ৰাসবাদীয়ে মানে আক্ৰমণত নিহত হ'ল তাৰ প্ৰতিবাদত আজি ভাৰতীয় জনতা পাৰ্টীৰ বিভিন্ন জিলাৰ আমাৰ যি সাংগঠনিক জিলা আছে জিলাৰ আমাৰ কাৰ্যকৰ্তাসকল ওলাই আহিছে বিজেপিৰ গোলাঘাট জিলা সমিতিয়েও ৰূপায়ণ কৰে ধৰ্ণা আৰু শ্ৰদ্ধাঞ্জলিৰ কাৰ্যসূচী গোলাঘাট জিলা উপায়ুক্ত কাৰ্যালয়ৰ সমীপত ৰূপায়ণ কৰা প্ৰতিবাদত বহু সংখ্যক বিজেপি নেতা কৰ্মীয়ে অংশগ্ৰহণ কৰে সন্ত্ৰাসবাদৰ এই বৰ্বৰোচিত কাৰ্যৰ আমি তীব্ৰভাৱে আমি গৰিহণা দিছোঁ ধুবুৰী চহৰৰ পাঁচপুৰত বিজেপিয়ে ৰূপায়ণ কৰে 2 ঘণ্টীয়া প্ৰতিবাদী কাৰ্যসূচী ইফালে ডুমডুমা মহাবিদ্যালয়ৰ এন এছ এছ আৰু এন চি চি গোটৰ উদ্যোগত আয়োজন কৰা এক শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ এই দৃশ্য অনুষ্ঠানৰ মাজতে পাকিস্তান মুৰ্দাবাদ হিন্দুস্তান জিন্দাবাদ ভাৰত মাতা কি জয় সন্ত্ৰাসবাদ নিপাত যাওক আদি ধ্বনিৰে কঁপি উঠে অঞ্চলটো ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।